ওয়াহিদাস ব্লগত আপনাদের সকলকে স্বাগতম জানাইছো। নতুন একটা ভিডিওলে আহিছো ওয়েলকাম মাজালি। আশা করো আপনাদের ভালে আছে। আপনাদের ভাবিছে সাগে মই কোবালে যাব ওলাইছো, কিন্তু কোটো যাব ওলুয়া নাই। আসলতে এটা ভিডিও বনাবলগিয়া হল এজনক দিব কারণে, সাড়ে এজনক দিব কারণে, গতি মই ভিডিও এটা বনাইছিলো। তেওঁক দিলো, ভাবিলো এনেকে ওলাই থাকোতে আপনাদের স্বাগতম জানাই লওঁ। সকলো নিজৰ নিজৰ কামত ব্যস্ত, এফালে কি কৰি আছে মই এদিন দেখাম বাৰু। ৰণকে খোৱাব লাগি আছে, চিলায়ে এয়া দুপৰীয়া ভাতে বনোৱা নাই, 12টা বাজিলে। মই এতিয়া কাপোৰ কানি সলাই মেলি লওঁ, ইমান গৰম উঠিছে, কিন্তু উপায় নাই, ভিডিঅ'টো দিব লাগে। বহুত দিনৰ পৰা বিচাৰি আছিলে, ভিডিঅ'টো বনাই দিলোঁ আৰু কাপোৰ কানি চেঞ্জ কৰি লওঁ। গতিকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ। আজি ইম্পৰ্টেণ্ট কথা এটাই ক'ম আপোনালোকৰ লগত, শ্বেয়াৰ কৰিম। কাপোৰ অলপ ধুলোঁ, জানানে, ভিডিঅ'টো শেষ কৰি পেলাই কাপোৰ অলপ ধুলোঁ। কাপোৰখিনি ধুই পেলাই আহিছোঁ, পটককৈ কথা এটা মনত পৰিলে, মানে কালিৰ পৰা হাজবেণ্ড আৰু মই মিলি কথা এটাত খুব হাঁহি আছোঁ। আৰু এতিয়া কি কৰি আছোঁ জানানে, ৰৌনকৰ বিচনা এখন ঠিক কৰি আছোঁ। সেই ভিডিঅ'টো বেলেগ এদিন দিম বাৰু, চাব বিচাৰিছে যদি ক'ব, আপোনালোকে কমেণ্ট কৰিব। ৰৌনকৰ বিচনাখন নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মানে কি হ'ল জানানে, কালি এজনে কমেণ্ট কৰিছে, মই কমেণ্টটো তলত দি দিম, আপোনালোকে চাব। তেওঁ মানে কমেণ্ট কৰিছে যে তোৰ চেনেলটো বন্ধ কৰিহে এদিন চাই থাক, ৰিপৰ্ট মাৰি মাৰি তোৰ চেনেল মই বন্ধ কৰাই দিম। আমি দুজনে খুব হাঁহিছোঁ তেওঁৰ কথাটোত। ইমান কষ্টকৈ সৰু বাচ্চা এটাক যেনেকৈ পেচাব পায়খানা ধুৱাই মেলি একদম ডাঙৰ কৰে, ঠিক তেনেদৰে মোৰ চেনেলটো মই একদম সৰুৰ পৰা আজি এইটো মানে এটা পৰ্যায় পাইছেগৈ, আৰু তেওঁ মোৰ চেনেলটো বোলে ৰিপৰ্ট মাৰিব। আচলতে কথাটোত হাঁহিহে উঠিছে, মই কোনো কণাবিধৰ মানুহ নহয়, ইমান মই দুৰ্বল নহয় যে মই তেওঁ তেনেকৈ ক'লে বুলি মই কান্দি কাটি মানে বেহাল হৈ যাম, সেইটো নহয়। ইমান সহজ নহয় ইউটিউব বস্তুটো, মই কোনো ধৰণৰ অলাগতিয়াল একো দিয়া নাই। মই কি কাৰোবাক কটা মৰা দেখাইছোঁ মোৰ চেনেলটোত নে, আৰু তেওঁলোকে তেওঁ মোক ৰিপৰ্ট মাৰিবলগীয়া মোৰ চেনেলটোত তেনেকুৱা একোৱেই নাই, একোৱেই নাপায়। মোৰ চেনেলটো ৰেচিপি পাব, ব্লগ পাব, মই কি কৰিছোঁ কি নাই কৰা, কি খাইছোঁ, মোৰ ঘৰখনৰ মানুহক মই কি খুৱাইছোঁ, আৰু ব্লগ বুলি ক'লে সেয়ে বুজায়। আৰু মই কিবা এটা মোৰ ইউটিউব চেনেলটোৰ জৰিয়তে মই কিবা অকণমান ইনকাম কৰিছোঁ, আৰু এনেকুৱাও নহয় যে মই বহু লাখ লাখ টকা ইনকাম কৰিছোঁ ডাঙৰ ডাঙৰ ইউটিউবাৰৰ নিচিনা, সেইটোও নহয়। আৰু মোৰ সেই মানুহজনৰ ওপৰত যেনে পুতৌহে জন্মিছে, কাৰণ তেওঁক মই মোৰ ভিডিঅ' চাবলৈ মাতি অনা নাই, মোক ভাল পাই মোক মৰম কৰি মোক যিকেইজন মানুহে মোৰ ভিডিঅ' চায় মই সেইটোতে বহুত সন্তুষ্ট, মোৰ মই মোৰ সেইটোতে মোৰ হেপী, মোৰ ভাল লাগে, মোৰ মই যি কৰিছোঁ যি নাই কৰা, মোৰ ভিউৱাৰ্ছে মোৰ যিকেইজনে মোক খুব ভাল পায় তেওঁলোকে মোৰ ভিডিঅ'টো চায় মই সুখী, কাৰণ মই তেওঁক কোনো মাতি অনা নাই যে আহক মোৰ ভিডিঅ' চাওক মই কি কৰিছোঁ কি নাই কৰা। কাৰণ ইউটিউবে এখন প্লেটফৰ্ম দিছেই, আৰু আজিকালি ব্লগ প্ৰতি বহুত মানুহে ব্লগ বনায়, এইবোৰেই দেখায় ব্লগত, হয়তো বহুতে বহুত ডাঙৰ ডাঙৰ হোটেল বা ৰেষ্টুৰেণ্টত খোৱা মেলা কিবাকিবি দেখায়, মই মোৰ ঘৰুৱা পৰিৱেশটো মই দেখাওঁ, ব্লগ ইয়াকে কয়। গতিকে হয়তো তেওঁ ব্লগ মানে কি নাজানে চাগে, সেইকাৰণেও ক'ব পাৰে আচলতে, বুলিবা কি ভাত খোৱা মাছ খোৱা ঘৰ সৰা কাপোৰ জপা দি থাকে, আচলতে তেওঁ নাজানে, সেইকাৰণে তেওঁৰ ওপৰত মোৰ পুতৌ জন্মিছে। যিখিনি মানুহে মোক মৰম কৰে সেইখিনিক লৈ মই মোৰ ভিডিঅ' মই আগলৈও বনাই যাম, গতিকে আপুনি নেচাব বেয়া পালে, মই সেইটোৱে বিচাৰোঁ। গতিকে তেওঁৰ ওপৰত মই আৰু একো ভিডিঅ' নবনাওঁ, কাৰণ মই ভাবকৈ সেইদিনাখনে কৈছিলোঁ মই কমেণ্টৰ ওপৰত ভিডিঅ' বনাই ভাল নাপাওঁ, সেইদিনাখন ল'ৰাটোৰ ওপৰত বেয়াকৈ কওঁতে মোৰ মনটো বেয়া লাগিছিল মাক হিচাপে, মই ক'লোঁ। গতিকে মই ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, যিহেতু মই কমেণ্টটো প্ৰিণ্ট কৰি থৈছোঁ, মোৰ আগৰ ভিডিঅ'টোত গৈ আপোনালোকে চাব পাৰে, তেওঁৰ ভিডিঅ'টো তেওঁৰ কমেণ্টটো মই ধুনীয়াকৈ প্ৰিণ্ট কৰি থৈছোঁ। আগতেও ধেৰ লেতেৰা লেতেৰা কথা কৈছে, সেইবোৰ কথা নকওঁ, কিন্তু আপোনালোকে যদি কমেণ্ট চাই গম পাব তেওঁ কেনেকৈ কৈছিলে। গতিকে মোৰ আগৰ ভিডিঅ'টোত আপোনালোকে কমেণ্টটো চাব, ওপৰতে প্ৰিণ্ট কৰি থৈ দিছোঁ, তেওঁ কমেণ্টটো চাগে আগতেই পাব। মই এনেকুৱা নহয় যে তেওঁ মোক বেয়াকৈ ক'লে মই তেওঁ কমেণ্টটো ডিলিট কৰি দিম, নকৰোঁ মই ডিলিট, সমজুৱাকৈ দেখাই দিছোঁ, চাওক কেনেকুৱা কেনেকুৱা মানুহ থাকে মানে। আৰু ময়ো দিছোঁ উত্তৰ, একেবাৰে ময়ো নিদিয়া নহয়, কাৰণ ময়ো একদম ক'বলৈ গ'লে একদম নিমাত নহয় যে একো নকম, ময়ো তেওঁক প্ৰত্যুত্তৰ ভালকৈয়ে দিছোঁ, আৰু মোৰ বহুতো ভিউৱাৰ্ছে দিছে, তেওঁ কিবাকিবি ক'ব লাগে কৈছে, ভাল বেয়া চবেই লাগে ন, গতিকে তেওঁৰ কথা পাতি নাথাকোঁ, কিন্তু দৰকাৰ এজন অকমান্য মানুহৰ মই কথা আপোনালোকৰ লগত ডিছকাছ কৰি থাকিবলৈ। গতিকে মই নতুন ইউটিউবাৰসকলকো এটা কথাই কওঁ, গতিকে আপোনালোকে কোনোবাই বেয়া কমেণ্ট কৰিব আপোনালোকে সেইটোলৈ মন নিদিব, মনটোত বেয়া লাগে অলপ, কিন্তু এনেকুৱা বিষয়লৈ নহয়, বেলেগ কিছুমান কমেণ্ট কৰিলে বেয়া লাগে, কিন্তু এনেকুৱা বিষয়বোৰলৈ আপোনালোকে ইমান গুৰুত্ব নিদিব, নিজৰ কাম কৰি আগবাঢ়ি যাওক। গতিকে আমি কোনোবা এনেকুৱা হয়
কোনোবাই ডক্টৰ হৈছে আকৌ বেলেগ এজনে ডক্টৰ নপঢ়িব নেকি, ক'ব নেকি যে তেওঁ ডক্টৰ হৈছে মই ডক্টৰ নহওঁ বুলি, কোনোবাই ইঞ্জিনিয়াৰ হৈছে মই ইঞ্জিনিয়াৰ নহওঁ বুলি ক'ব নেকি, তেওঁ পঢ়িছে ময়ো পঢ়িম। গতিকে আমি ইউটিউবাৰ, আমাৰ ব্লগ চেনেলত বহুত ব্লগ থাকিব, ব্লগ ইউটিউবাৰ থাকিব পাৰে, এইটো কি ডাঙৰ কথা, কোনো ডাঙৰ কথা নহয়। তাৰ মাজতে কাৰোবাৰ কাৰোবাৰ ভাল লাগিছে চাবই, আৰু কাৰোবাৰ চাব মন নগ'লে নেচায় তেনেকুৱা কথা। আমিও তেনেকৈ চবৰে ভিডিঅ'টো চাব নোৱাৰোঁ, সম্ভৱ নহয়, তাৰ মাজতে কিন্তু বহুতৰ ভিডিঅ' চাওঁ, তেওঁলোকৰ পৰা লওঁ শিকিবলগীয়াখিনি, সৰু সুৰা কিছুমান কথা শিকিবলগীয়া থাকে ন, তেওঁলোকৰ পৰা শিকোঁ, গতিকে সেইবোৰে আৰু। গতিকে চাই থাকিব ভিডিঅ'টো, মই ৰং কৰোঁ আচলতে, সৰু সুৰা কাম কেইটামান আছে ঘৰৰ, তাৰ উপৰিও এইখিনি ৰং কৰিলোঁ, পাইমাই মাৰিছোঁ আচলতে এইখিনিত, আৰু এডাল এডাল দুডাল পাইমাই মাৰি হৈ গ'ল, গতিকে এইখিনি গোটেইখন পাইমাই মাৰিব আছে, দুইটাই মিলি পেলাই আজি কৰি আছোঁ কাম, গতিকে তেওঁ আজি ঘৰতে আছে যিহেতু দেওবাৰ, গতিকে বিচনাখনৰ কাম ধাৰিকে কৰি লওঁ। যদি বিচনাখন আপোনালোকে চাব বিচাৰে মোক কমেণ্ট কৰি জনাব, তলত মই দেখাম বাৰু, গতিকে পিছৰ চোৱা কি কৰিছোঁ দেখাম বাৰু। এতিয়া মই পাইমাৰ লগাই আছোঁ যিহেতু আজি দেওবাৰ ন, সেইকাৰণে আপুনি কৈছিলোঁ দেওবাৰ যদি আজি কামটো নকৰোঁ তেনেহ'লে কি হ'ব, আকৌ ৰৈ যাব বহুত দিন, মানে কামটো ধীৰে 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 মানে দেৰিয়ে হৈছে, ঠিক ভাবিলোঁ আজি দুইটাই মিলি পেলাই কামবোৰ কৰিয়ে লওঁ, গতিকে কিন্তু দৰকাৰ অকণমান কাম পাইমাৰ ৰং বিচনাখনে লগাবলৈকে মানুহ মাতিবলৈ, সেইকাৰণে আৰু ভিডিঅ'টো কৰি আছে চিলাই, এবাৰ মই এনেই বকিলোঁ নকৰিলে এনেই কেমেৰাটো দিয়াই ৰৈ আছে, তাৰপিছত মই বোলো নিজে কৈছে আকৌ ভিডিঅ'টো নকৰিলে নেকি, আকৌ নকৰিছোঁ, কাৰণ সেই জেগাৰ ৰং কৰা নাছিলোঁ, আপোনালোকক দেখুৱাই দেখুৱাই ৰং কৰি আছিলোঁ, পাছত ঠাই গম পাইছোঁ যে তাৰ ভিডিঅ'ই কৰা নাই ৰং কৰি আছো, ইয়াত একদম পাইমা মাৰি আছো, আপোনালোকৰ লগত কথা পাতি আছো, যেতিয়া কৈ মেলি গোটেই কথাখিনি হৈ গ'ল ন, পাছত কৈছো এইটো ভিডিঅ'টো নাই হোৱা নেকি বাৰু, চাইছো সঁচাকে নাই হোৱা, মই মানে এনেই অথানি বা চিয়া কৰি আছো, পাছত আকৌ কৈছো তেনেকুৱা এটাই। আমি এতিয়া আমি কি খাই আছো জানেনে, ৰবাব টেঙা, কি চিটিং কৰিলা বাৰু, মই অকণমান উঠি যাওঁতে মোৰ ভাগৰ টেঙা একদম পটককৈ খাই দিছে, চিটিং কৰিলে ইমান টেঙা খাই ভাল পায়, মানে বিৰাট ভাল পায় আৰু টেঙা খাই, এতিয়া ৰবাব টেঙাৰ দিন হৈছে, পুৰা ৰবাব টেঙা খাবহি। আৰু আজি জানেনে কচু জ্বলা খাম, বহুদিন কচু জ্বলা খোৱা নাই, কচু টেঙা প্ৰায় গৰম কাৰণে ৰ'দ কাৰণে খাই থকা হয় বাৰু, কিন্তু আজি কচু জ্বলা খাম, সেইকাৰণে কচু জ্বলাখিনি বনোৱা হৈ গ'লগৈ, আগতে মই কচু জ্বলা বনোৱা দি থৈছোঁ, সেইকাৰণে আজি দিয়া নাই ভিডিঅ'টো, নাই চাই যদি মই ওপৰ আই বটনত দি দিম আপোনালোকে চাব পাৰিব, নহৰু কেইফুটামান ধুনীয়াকৈ ৰঙা কৰি দিলোঁ, ৰঙা কৰি পেলাই ইয়াতে এতিয়া দি দিলোঁ, জলকীয়া দিছোঁ আচলতে ভূত জলকীয়া, একেবাৰে ভাঙি ছিঙি দিয়া নাছিলে, চাকু কাৰণ মাৰি দিছোঁ, ভাঙি ছিঙিয়ে গৈছে বাৰু সেইটো ছাইডত, কাৰণ কচু জ্বলা যেতিয়া আৰু জ্বলা নিদিলে কেনেকৈ হ'ব, সেইকাৰণে ভূত জলকীয়া বেছি নাই দিয়া বাৰু, দুটা দিছোঁ। আৰু এয়া ৰৌনক আৰু এইটো আৰমান দুয়োটা বাৰ্থডে খাব গৈছিলে, মই ভিডিঅ'টো কৰি থৈছিলোঁ আপোনালোকক দেখাবলৈ, আগতে যাব নোৱাৰিছিলোঁ মানে থৈ আহে আৰু চিলাই, আজিকালি অকণমান ডাঙৰ হৈছে নিজে নিজে যাব পৰা হৈছে বাৰ্থডে খাবলৈও, সিহঁতকৈ এবছৰ সৰু আৰু, কিন্তু লগৰ নিচিনাই আৰু, পাৰবিন মোৰ ভিডিঅ'ত দেখে চাগে, তাই বাৰ্থডে আছিলে, বাৰ্থডে দুয়োটা এনেকৈ ওলাই মেলি আবেলি গৈছে আৰু ধুনীয়াকৈ, দুইটা ডাঙৰ ল'ৰা হৈছে আজিকালি, মই ভাবিলোঁ ভিডিঅ'টোত দেখাওঁ আপোনালোকক কেনেকৈ ধুনীয়াকৈ ওলাই মেলি দুইটা বাৰ্থডে খাবলৈ গৈছে, বাই বাই দিছে আপোনালোকক, গতিকে সেয়া দুইটা ওলাই গৈছে, হ'লেও অকণ বেয়া লাগে নহয়, মই ৰাস্তা পাই চাই দিছোঁ, আমাৰ ঘৰৰ কাষতে বাটে বাটে যাব, গতিকে বাৰ্থডে খাই আহি পেলাই এয়া আহি কি কৰিছে দেখিছেনে, নাচি আছে, মই গানটো আপোনালোকক দেখুৱা দিব নোৱাৰোঁ কাৰণ কপিৰাইট আহিব ন, নহ'লে ভিডিঅ'টোত, সেইকাৰণে গানটো নাই লগোৱা, কিবা কিবি কৰি মেলি নাচি আছে, আৰু সি গম নাপায় মই যে তলতে বহি পেলাই তাক ভিডিঅ' কৰি আছোঁ, একেবাৰে গম নাপায়, আহি পেলাই ইয়াত নাচি আছে সি, গতিকে ভিডিঅ'টো ইমানতে সামৰিছোঁ, কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ, ধন্যবাদ।